অসমত নতুনকে আৰম্ভ হল ৰেচন কাৰ্ড আবেদন। আপোনালোকে কিন্তু এতিয়া ঘৰতে বহি অনলাইনৰ মাধ্যমত ৰেচন কাৰ্ড এপ্লাই কৰিব পাৰিব আৰু তাৰ লগতে আপোনালোকৰ ঘৰৰ যিকেইটা মেম্বাৰ আছে সকলোৰে এটা এটা কৰি এড কৰিব পাৰিব। আপুনি কেনেকৈ কৰিব আজি এইটো ভিডিঅ'ৰ মাধ্যমত আপোনালোকক দেখাই দিয়া হ'ব। আশা কৰিলোঁ আপুনি ভিডিঅ'খন অলপকে স্কিপ নকৰাকৈ চাই থাকিব। তেন্তে বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। আপোনালোকে কেনেকৈ ৰেচন কাৰ্ডটো এপ্লাই কৰিব? অসম চৰকাৰে এখন নতুনকৈ আপডেট দিছিলে, যদিহে আপোনালোকৰ ঘৰত ৰেচন কাৰ্ড নাই তেনে ক্ষেত্ৰত কিন্তু 50 লাখ মানুহে নতুনকৈ ৰেচন কাৰ্ড এপ্লাই কৰিব পাৰিব। সেয়েহে আপোনালোকৰ কাৰণে কিন্তু আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে। আপোনালোকে কেনেকৈ আবেদন কৰিব আহক চাই লওক। ৰেচন কাৰ্ডটো এপ্লাই কৰাৰ কাৰণে প্ৰথমতে আপোনালোকৰ এইখন পেজত আহিব লাগিব। আপুনি এইখন পেজত কেনেকৈ আহিব আপোনালোকৰ সুবিধাৰ্থে এইখন পেজৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত দি থ'ম। আপুনি সেইখন লিংকত ক্লিক কৰিলে এইখন পেজত আহিব পাৰিব। এতিয়া আপুনি দেখা পাব ওপৰত এটা অপশ্যন দেখা পাইছে সাইন ইন বাই ৰেজিষ্টাৰ। আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰাৰ লগে লগে দেখা পাব দুটা অপশ্যন দেখা পাব, ইয়াতে পাব্লিক লগ ইন, তাৰপিছত দেখা পাব ইয়াতে অফিচিয়েল লগ ইন। আপোনালোকে পাব্লিক লগ ইনত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত অলপমান ৱেইট কৰিব লাগিব। ডিয়াৰ ভিউয়াৰ্ছ, ভিডিঅ'খনৰ মুখলৈ যোৱাৰ আগতে আপোনালোকৰ ওচৰত এখন নতুন ৰিকুৱেষ্ট। যদি আপুনি এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনে ক্ষেত্ৰত মোৰ এই চেনেলটো তলৰ পৰা ছাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰি ৰাখিছে তেনে ক্ষেত্ৰত আপোনালোকক বহুত বহুত ধন্যবাদ। তেন্তে বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া চাব আপোনালোকৰ ওচৰত পেজটো এনেকুৱা আহি যাব। এতিয়া আপোনালোকৰ প্ৰথমতে ইয়াত আপোনালোকৰ ৰেজিষ্টাৰ কৰিব লাগিব। প্ৰথমতে আপোনালোকৰ ইয়াতে এখন একাউণ্টটো ক্ৰিয়েট কৰাটো বাধ্যতামূলক। আপোনালোকে একাউণ্টটো কেনেকৈ ক্ৰিয়েট কৰিব? যদি আপোনালোকৰ একাউণ্টটো ক্ৰিয়েট নকৰে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ ইয়াতে ৰেচন কাৰ্ডটো এপ্লাই কৰিব নোৱাৰিব। সেয়েহে চাব ইয়াতে প্ৰথমতে দেখা পাব তলত এটা অপশ্যন দেখা পাইছে নিউ ইউজাৰ চাইন আপ হেয়াৰ। আপোনালোকে নতুনকৈ ইয়াতে আপোনালোকৰ একাউণ্টটো ক্ৰিয়েট কৰাৰ কাৰণে ইয়াতে নিউ ইউজাৰত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে অলপমান ৱেইট কৰিব। ৱেইট কৰাৰ পিছত দেখা পাব আপোনালোকৰ ওচৰত এখন ফৰ্ম খোল খাব। আপোনালোকৰ সেইখন ফৰ্মটো ফিল কৰিব লাগিব। কেনেকৈ ফিল কৰিব আৰু আপোনালোকৰ যিখন ৰিচিপ্ট আহিব ৰিচিপ্টটো ক'ত জমা দিব লাগিব অল প্ৰচেছটো এইটো ভিডিঅ'ৰ মাধ্যমত আপোনালোকক দেখাই দিয়া হ'ব। তাৰ লগতে আপোনালোকৰ ৰিচিপ্টটোৰ লগত কি কি ডকুমেণ্ট জমা দিব লাগিব সকলোখিনি কিন্তু এইটো ভিডিঅ'ৰ মাধ্যমত আলোচনা কৰা হৈছে। এতিয়া আপুনি চাব আপোনালোকৰ ওচৰত পেজটো এনেকুৱা হৈ যাব। ইয়াতে দেখা পাব ফাৰ্ষ্ট নেম, ইয়াতে আপোনালোকৰ প্ৰথমতে ফাৰ্ষ্ট নেমটো এণ্টাৰ কৰি দি দিব লাগিব। ৰেচন কাৰ্ডটো কিন্তু অনলি মহিলাসকলে এপ্লাই কৰিব পাৰিব, সেয়েহে ইয়াতে কিন্তু পুৰুষসকলে এপ্লাই কৰিব নোৱাৰিব। ইয়াতে দেখোঁ লাষ্ট নেম, আপোনাৰ লাষ্ট নেমটো এণ্টাৰ কৰি দি দিব। তাৰপিছত দেখা পাব ইয়াতে ডেট অফ বাৰ্থ, ইয়াতে আপোনালোকৰ ডেট অফ বাৰ্থটো এণ্টাৰ কৰি দিব। তাৰপিছত দেখা পাব ইয়াতে জেণ্ডাৰ, ইয়াৰ পৰা আপোনালোকে জাষ্ট ফেমিলিটো ৰাখিব। ৰখাৰ পিছত দেখা পাব ইয়াতে লগ ইন আইডি, আপোনালোকৰ ইয়াতে এখন লগ ইন আইডি দিব লাগিব। আপোনালোকে লগ ইন আইডিটো কেনেকুৱা হৈ ৰাখিব জাষ্ট আপোনালোকক এটা মই দেখাই দি আছো এছ অ' এইচ আই ডি ইউ এল এট দ্য ৰেট 123। জাষ্ট আপোনালোকে অলৰেডি মোৰ মোবাইল স্ক্ৰীণ দেখা পাইছে এনেকুৱাকৈ আপোনালোকৰ লগ ইন আইডিটো ৰাখিব। ৰখাৰ পিছত দেখা পাব ইয়াতে চেক ইউজাৰ, আপুনি চেক ইউজাৰত ক্লিক কৰিব। দেখা পাব ইয়াতে ৰাইট বুলি দেখাইছে, যদি আপোনালোকৰ এইখন ৰং হয় তেনেহ'লে কিন্তু আপোনালোকৰ ৰাইট বুলি নেদেখুৱাব। এতিয়া আপুনি দেখা পাব ছাইটত ইয়াতে পাছৱৰ্ড, ইয়াতে আপোনাৰ এখন পাছৱৰ্ড ক্ৰিয়েট কৰি লৈ ল'ব লাগিব। আপোনালোকে পাছৱৰ্ডটো কেনেকৈ ক্ৰিয়েট কৰিব আপোনালোকক দেখাই দি আছো 9365738@AR। জাষ্ট আপোনালোকে এনেকুৱাকৈ আপোনালোকৰ পাছৱৰ্ডটো ক্ৰিয়েট কৰি লৈ ল'ব। তাৰপিছত দেখা পাব ইয়াতে কনফাৰ্ম পাছৱৰ্ড, ইয়াতে আপোনালোকে আকৌ ৰি পাছৱৰ্ডটো এণ্টাৰ কৰি দিব। দি দিয়াৰ পিছত দেখা পাব ইয়াতে ভেলিডেশ্যন স্মাৰ্ট, ইয়াতে আপোনালোকৰ আধাৰ, সেয়ে আপোনালোক কিন্তু ইয়াতে আধাৰ থাকিব। এতিয়া দেখা পাব ইয়াতে আধাৰ নং, ইয়াতে কিন্তু আপোনালোকৰ আধাৰ নম্বৰটো এণ্টাৰ কৰি দি দিব লাগিব। যদি আপোনালোকৰ লেপটপ অথবা কম্পিউটাৰ ব্যৱহাৰ কৰি থাকে তেনেহ'লে কিন্তু আপোনালোকৰ ইয়াতে আধাৰ নম্বৰটো এনেই আপোনালোকে পঢ়াই দিব পাৰিব। আৰু যদি আপোনাৰ মোবাইল ফোনৰ পৰা কৰি থাকে তেনে ক্ষেত্ৰত আপোনালোকে ওপৰত থ্ৰী ডটত ক্লিক কৰিব। থ্ৰী ডটত ক্লিক কৰাৰ পিছত তলত দেখা পাব ইয়াতে ডেস্কটপ ছাইট, আপোনালোকে ডেস্কটপ ছাইটটো নোহোৱা কি কৰিব? যদি আপোনালোকৰ ডেস্কটপ ছাইটত অপেন থাকে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ ইয়াতে আধাৰ নম্বৰটো ৰং বুলি দেখাব। এতিয়া আপুনি দেখা পাব তলতে ইয়াতে মোবাইল নাম্বাৰ, ইয়াতে আপোনালোকৰ এখন ভেলিড মোবাইল নাম্বাৰ দিব লাগিব। দি দিয়াৰ পিছত তলত দেখা পাব ইয়াতে ইমেইল এড্ৰেছ, ইয়াতে আপোনালোকৰ এখন ভেলিড ইমেইল এড্ৰেছ দিব লাগিব। তাৰপিছত দেখা পাব ইয়াতে ষ্টেট, ইয়াৰ পৰা আপোনালোকৰ যিখন ষ্টেটটো হয় ষ্টেটটো আপুনি চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত দেখা পাব ইয়াতে ডিষ্ট্ৰিক্ট, ইয়াৰ পৰা আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট সেইখন ডিষ্ট্ৰিক্টটো ইয়াৰ পৰা আপুনি চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত দেখা পাব ইয়াত আপোনালোকৰ চিলেক্ট ৱান, ইয়াতে ক্লিক কৰিব। ইয়াৰ পৰা যিখন আপোনালোকৰ ব্লক, ব্লকটো আপুনি চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত দেখা পাব ইয়াতে ভিলেজ অথবা টাউন, যদি আপোনাৰ ভিলেজত বাস কৰে তেনেহ'লে আপোনালোকৰ ইয়াৰ পৰা ভিলেজৰ নেমটো চিলেক্ট কৰি লৈ ল'ব লাগিব। আৰু যদি আপুনি টাউনত বাস কৰে তেনে ক্ষেত্ৰত কিন্তু ইয়াৰ পৰা আপোনালোকৰ যিখন টাউন টাউনটো চিলেক্ট কৰি লৈ ল'ব লাগিব। লৈ লোৱাৰ পিছত তলত দেখা পাব ইয়াতে এড্ৰেছ অন, এড্ৰেছ অনত আপোনালোকৰ এড্ৰেছটো দিব লাগিব, ভিলেজ, পোষ্ট অফিচ এনেকুৱাকৈ আপোনালোকৰ দি দিব, ডিষ্ট্ৰিক্ট। তাৰপিছত দেখা পাব ইয়াতে এড্ৰেছটো, যদিহে আপোনালোকৰ
एड्रेस तो डांगर है तेने क्षेत्र किन्तु आपनलोकर एड्रेस तो दिब लागिब तार पिसे तल देखब इयात एखन कैप्सा एखन कैप्सा आपनलोकर कोनबा क्षेत्र प्लस होय परे अथवा माइनस होय परे इयात सब एटा कैप्सा आही गिसे 9 माइनस 0 हे आपनगर इयात कैप्सा तो तलते इयात बहय दिब तार अगर देखब इयात पिन कोड इयात बल पिन नंबर तो बहय दिब तार पिसे तल देखब इयात रिमार्क इयात आपनगर एको लिखब ना लागे इता देखब तलत केटामान बक्स देखाइसे आई एग्री टू द टर्म्स कंडीशन आपन जस्ट एखन बक्सत क्लिक करिब क्लिक करार पिसत तल देखब आरो एटा बक्स देखाइसे इयाते क्लिक करिब क्लिक करार पिसत देखब इयाते सबमिट सबमिटत क्लिक करार लगे लगे आपनलोगर आईडी टू क्रिएट हो जाबो जेते अपन सबमिटत क्लिक करिब सबमिटत क्लिक करार लगे लगे देखब आपनलोगर सरत एनको को एटा पहो आइ जाबो आर यू श्योर यू वांट टू प्रोसीड विथ दिस डाटा जस्ट आपनलोगर ओकेत क्लिक करिब ओकेत क्लिक करार लगे लगे देखब इयाते आपनलोगर सरत अलप समय प्रोसेसिंग लबो प्रोसेसिंग लर पिसत आपनलोगर जिखन आधार कार्डत आपनलोगर मोबाइल नंबर टू लिंक आसे हेखन आधार कार्डर एखन ओटीपी आइ जाबो आपनलोगर देखब अलरेडी मोर मोबाइल स्क्रीनत ओटीपी टु आइ गिसे ओटीपी कोन आपनलोगर इयाते बहय दिबो बहय देर पिसत देखब इयाते सबमिट ओटीपी सबमिट ओटीपी क्लिक कर दिबो जेते अपुनि सबमिट ओटीपी क्लिक करिबो क्लिक करार लगे देखब आपनलोगर सरत आको एबार एनको आको पप होय जाबो जास्ट आपनलोगर ओकेत क्लिक करिबो ओकेत क्लिक करार लगे लगे देखब आपनलोगर सरत एनको होय जाबो साबो रेजिस्ट्रेशन कमप्लीटेड सक्सेसफुली नाउ यू कैन लग इन यूजिंग द प्रोवाइडेड डिटेल्स इतने अपने किंतु नतुन को रेशन कार्ड एप्लाई करने वाली जस्ट यहाँ पर ओके क्लिक करिबो ओके क्लिक कर लगभग देखो इनको अगर अपन को पेस्ट आई जाबो इतने यहाँ पर अपन के बैग आई जाबो बैग आई जाओ पिसित किंतु इतने अपन के इनको अप्लाई करिबो आप कमी साइल हो जस्ट ऊपर देखो वो थ्री लाइन क्लिक करिबो कर पिसित देखो यहाँ अपन को होम होम पर मत क्लिक कर दिबो अथवा देखो यहाँ पे साइन इन बाय रजिस्टर यहाँ पे आको क्लिक करिबो इतने देखो यहाँ पे पब्लिक लॉगिन क्लिक करिबो क्लिक कर लगभग यहाँ पर अपन को इतने लॉगिन करिबो लगभग लॉगिन करने का तलते स्कूल ऑन करिबो स्कूल ऑन करार पिसत देखब इयात आपन जिखन लॉगिन आईडी आपन क्रिएट करिसे हेक लॉगिन आईडी इयाते बहय दिबो बहय दियार पिसत देखब इयात आपन पासवर्ड इयात आपन पासवर्ड टु एंटर करि दिदिबो दिदार पिसत तल देखब इयाते कैप्सा कैप्सा टु आपन एखन बालदरे इयाते बहय दिबो बहय दियार पिसत देखब इयाते साइन इन साइन इनत क्लिक करि दिबो जेते आपन साइन इनत क्लिक करि दिबो साइन इनत क्लिक करन अगर के आपन लगर उसरत पेज टु एनगा कहि जाबो इते आपन जस्ट देखब इयाते क्रॉस क्रॉस करि दिबो क्रॉस करि दिदार पिसत देखब इयात आपन साइटत थ्री लाइन बुले एटा अप्शन देखबे जस्ट आपन थ्री लाइन क्लिक करिबो क्लिक कर लगे देखो अपन को सरत एनको कहि जाबो कॉमन रजिस्ट्रेशन फैसिलिटी जस्ट अपन के एता क्लिक करबो एता क्लिक करा बिषय देखबो अपन को नूतन कोई रेशन कार्ड टू अप्लाई करा देखो एते न्यू रजिस्ट्रेशन बुले एट ऑप्शन देखबो अपन के एता क्लिक करबो एता क्लिक कर लगे ओभय वेट करबो वेट करा बिषय देखबो एनको कहि जाबो इयार पर अपन जिकल स्टेट स्टेट टू प्रथमते इयार पर सेलेक्ट करबो लागबो हे देखबो मोर आसाम मई आसाम सेलेक्ट करिसु सेलेक्ट करा बिषय देखबो एता सबमिट सबमिट क्लिक करबो सबमिट क्लिक कर लगे एखन कमप्लीट हो जाबो एते बुनि तल देखब प्रथम जेनेरल डिटेल्स आपनगर जेनेरल डिटेल्स टू फिल करबो लागबो तार पिसत एड्रेस डिटेल्स एडिशनल इनफर्मेशन आरसी नंबर तार पिसत देखब इयाते आरसी एतो ऑल डिटेल्स कोन किन्तु आपनगर फिल करबो लागबो देखब केने को फिल करबो आहक साइलो एते देखब स्टेट टू ऑलरेडी मै आगते सेलेक्ट करिसु एते देखब सिलेक्ट स्किप अंडर व्हिच यू वांट टू अप्लाई न्यू रेशन कार्ड इयाते क्लिक करबो यार पर देखो आप कौन से कैटेगरी रेशन टू अप्लाई करिबो सबो मैं इयाते एन एफ एस ए ए टू मैं अप्लाई करिम हे मैं ए टू सिलेक्ट करिसु आपन लोक एखन सिलेक्ट करिबो सिलेक्ट करार पिसत देखबो इयाते सिलेक्ट बेनिफिशियरी टाइप इयाते क्लिक करिबो यार पर आपन लोक रेशन टू सिलेक्ट करिबो सिलेक्ट करार पिसत तले देखबो इयाते फोटो इयाते पर एखन फोटो दिबो लागिबो जस्ट एने ककय देखबो इयाते सेंस बाय अपलोड न्यू आपन लोक अपलोड न्यू क्लिक करिबो क्लिक कर लगे लगे देखो आपनगर एक फाइल तो हो जस्ट फाइल क्लिक कर आपनगर एक फटो आपलोड कर लगे फटो तो आपलोड कर लिखा देखो इतने नेम इतने आपनगर आधार कार्ड जी नेम आए सब नेम कितना दी लगे जी एप्लाई कर तार पास देखो इतने नेम इन लोकल लैंगुएज इतने लोकल लैंगुएज दी लगे जो आपनगर एसामिज लिखे तेरे एसामिज दी और जो आपलोगे हिंदी लिखे तेरे हिंदी दी दीदार पास देखो इतने जेंडार इयार पर आपनलोगे जेंडार टू सिलेक्ट कर लब लगे इतने कि सकते महिला एप्लाई कर इतने पुरुष एप्लाई कर सिलेक्ट कर लगभग तल देखो इतने डेट अफ बार्थ इतने डेट अफ बार्थ आपलोगे बहय दी बहय दियार पिछले देखो इतने आपलोगर मादार्स नेम इतने मादार्स नेम एंटर कर दी तार पिछले एसामिस इतने आपने बहय दी दियार पिछले तल देखो इतने फादार्स नेम फादार्स नेम इतने एंटर कर दी तार पिछले फादार्स नेम तलते इतने लोकल लैंग्वेज आपलोगे बहय दी लगे तार पिछले देखो इतने मेरिटल स्टेटस हे विवाह करिसे नै जदि करिसे तेरे खत दिबो आरो जदि करा नै तेरे खत आपन नि दिबो जस्ट इयाते मय किन्तु नूतन कय अप्लाई करि आसु मोर नामत हे किन्तु एनको कय मय करि आसु आपन किन्तु जिखन रेशन कार्ड अप्लाई करिबो हे कोन रेशन कार्ड टु किन्तु आपन कोन महिला कलर बारे अप्लाई करबो लागबो आपन किन्तु पुरुषर बारे अप्लाई करबो नवारिबो जेहेतु मोर गत कोन घर महिला नै हे मय इयाते किन्तु मय निजे टु अप्लाई करि आपनक देखाय दि आसु
এতিয়া দেখো নেশনেলিটি ইন্ডিয়ান এখন কিন্তু অলরেডি সিলেক্ট করা থাকবে। এখন মোবাইল নাম্বারটা দিব পারে চলে দিব পারে, তারপর ইমেল আইডিটা আপনার নিদিলে হব। তারপর দেখো ইয়াতে ভোটার আইডি নাম্বার, ইয়াতে ইপিএক্স নাম্বারটা দিবলে কৈছে, আপনার যদি আছে তেল দিব আর যদি নাই তেল দিয়ার প্রয়োজন নাই। তারপর দেখো বাবু ইয়াতে আপনার কোয়া হয়েছে এইট বেনিফিসিয়ারি হ্যাজ এম এম জি নারেগা, ইয়াতে কৈছে এম জি নারেগা যদি আপনার জব কার্ডটা আছে তেল আপনার ইয়াতে টিক দিব আর যদি নাই তেল দিয়ার প্রয়োজন নাই। এটাই ইয়াতে আপনার আধার নাম্বারটা বহাই দিব, বহাই দিয়ার পিছন তলত দেখো বাবু ইয়াতে এক বছর ইয়াতে ক্লিক করব। ইয়ারপর আপনার যুন্ত কাম করে সেইটা কাম ইয়ারপর আপনার সিলেক্ট করে লোক লাগবে সব। ইয়াতে কিন্তু বহুকেইটা আছে, ইয়াতে যদি আপনার এখন নাই তেল আপনি কিন্তু আধারও দিব, আধারও দিয়ে দেওয়ার পিছন তলত দেখো বাবু ইয়াতে এনুয়াল ইনকাম আপনার বছরীয় আয় কিমান সেই আপনার ইয়াতে দিব লাগবে। তারপর তলতে স্কুল করে দেখো পাব ইয়াতে সেভ এন্ড কন্টিনিউ, সেভ এন্ড কন্টিনিউ বটনত ক্লিক করব। আপনার যখন ডিটেলস কমপ্লিট হয়ে যাব সেইখানে এনেকাকে আপনার গ্রীন কালার হয়ে যাব। এটা দেখো পাবি ইয়াতে এড্রেস ডিটেলস, আপনার এতে এড্রেস ডিটেলসটা ফিল করব লাগবে সাব। ইয়াতে কিন্তু আপনার স্টেটটা দিয়ে থাকবে, ইয়ারপর দেখো পাবি ইয়াতে প্রেজেন্ট ডিস্ট্রিক্ট, ইয়ারপর আমার যখন ডিস্ট্রিক্ট সেইখান ডিস্ট্রিক্টটা এটা সিলেক্ট করব লাগবে। সিলেক্ট করার লগে দেখো পাবি ইয়াতে ইয়ারপর আমার যখন ব্লক আপনার ব্লকটা সিলেক্ট করব। সিলেক্ট করার পিছন তলত দেখো পাবি ইয়াতে আপনার ভিলেজ বাই টাউন, যদি আপনার ভিলেজত বাস করে তেল ইয়ারপর আপনার ভিলেজটা সিলেক্ট করে লোক লাগবে, আর যদি আপনি টাউনত বাস করে তেল ইয়ারপর আপনার টাউনটা সিলেক্ট করে লোক লাগবে। লোলার পিছন তলত দেখো পাবি ইয়াতে প্রেজেন্ট এড্রেস হাউস নং, ইয়াতে কিন্তু আপনার হাউস নম্বরটা বহাই দিব, বহাই দিয়ার পিছন তলত দেখো পাবি ইয়াতে আপনার দি দিয়ার পিছন তলত দেখো পাবি ইয়াতে কোয়া হয়েছে প্রেজেন্ট ল্যান্ডমার্ক অর লোকেলিটি, ইয়াতে এখন ল্যান্ডমার্ক দিব লাগবে। হে মই ইয়াতে ল্যান্ডমার্কটো দি দিছো, আপনাদের এনেকাকে ফিল করে লোক দি দিয়ার পিছন তলত দেখো পাবি ইয়াতে পিনকোড, ইয়াতে মোট পিন নম্বরখন এটা এন্টার করে দিয়ে দিব। পিন নম্বরখন এন্টার করে দি দিয়ার পিছন তলত দেখো পাবি ইয়াতে প্রেজেন্ট এড্রেস আর পার্মানেন্ট এড্রেসটা যদি একে তেনে জাস্ট আপনার এটা বক্স দেখা হয়েছে বক্সত ক্লিক করব। ক্লিক করার লগে দেখো পাবি ইয়াতে অটোমেটিকলি শো হয়ে যাব। ইতিমধ্যে তলতে স্ক্রল অন করব, স্ক্রল অন করার পিছন দেখো পাবি ইয়াতে সেভ এন্ড কন্টিনিউ, সেভ এন্ড কন্টিনিউ বটনত ক্লিক করব। ক্লিক করার লগে দেখো পাবি ইয়াতে দুই নম্বরটো কমপ্লিট হয়ে যাব। এতিয়া দেখো আপনার এডিশনাল ইনফরমেশনটো আপনার দিব লাগবে সব, ইয়াতে ক্যাটেগরিটো দি দিব লাগবে কাস্ট ক্যাটেগরি, ইয়ারপর মই জেনারেলটো দি দিছো। তারপর দেখো পাবি ইয়াতে হাউস টাইপ, ইয়াতে ক্লিক করব, ইয়ারপর মই ওয়ান কাচ্চা হাউস মই এখন সিলেক্ট করেছো, আপনাদের সকলে কিন্তু এখন সিলেক্ট করব। এটা আপনি তলত দেখো পাবো এনেকা অল্ড রেজিস্ট আহিব, ইয়ারপর কিন্তু আপনাদের একো ফিল করব না লাগে। এটা দেখো পাবো ইয়ারপর আপনার কিন্তু ব্যাংক ডিটেলসটা দিব পারে সব, ইয়াতে ব্যাংক ডিটেলস ইয়াতে দেখো ইয়েস অ্যাপ্লিকেন্ট হ্যাজ বিন ব্যাংক অ্যাকাউন্ট, আপনি ইয়াতে ক্লিক করব। ইয়াতে ক্লিক করে আপনার কিন্তু ব্যাংক অ্যাকাউন্ট বাধ্যতামূলক সেই কিন্তু আপনার ব্যাংক অ্যাকাউন্ট দিব লাগবে। যদি আপনার ব্যাংক অ্যাকাউন্ট নিতে কিন্তু বর্তমান কিন্তু অকমত নতুন করে এটা প্রস্তুতি চলে আসে, যেটা প্রস্তুতির মাধ্যমত যদি রেশনটা বন্ধ হয়ে যায় তেনে ক্ষেত্রে কিন্তু আপনার ব্যাংকের টাকাটা দিব পারে, সেই আপনার কিন্তু ব্যাংক অ্যাকাউন্ট দিব লাগবে। আর যদি আপনার ব্যাংক অ্যাকাউন্ট নাই তেনে ক্ষেত্রে জাস্ট ইয়ারপর আপনার টিকটু ইয়ারপর নিয়ে দিব। এতে আপনি তলতে স্কুল অন করব, স্কুল অন করার পিছত একবারে তলত আহি যাব। যদি আপনার ডিজিবিলিটি থাকে তেনে ক্ষেত্রে শারীরিক অক্ষমতা তেনে ক্ষেত্রে ইয়ারপর কিন্তু আপনার সিলেক্ট করে লোক লাগবে, যেহেতু মোট কোন ধরনের সেই মই ইয়াতে একো নকরিম। এটা জাস্ট তলত দেখো এটা সেভেন কন্ট্রি, সেভেন কন্ট্রি বটনত ক্লিক করব। ক্লিক করার লগে দেখো এখন এডিশনাল ইনফরমেশন কমপ্লিট হয়ে গেছে। এটা দেখো ইয়াতে আর সি মেম্বার, ইয়াতে আমার ফ্যামিলি মেম্বারখিনি আপনাদের অ্যাড করব লাগবে। অ্যাড করার লগে দেখো ইয়াতে অ্যাড মেম্বার, অ্যাড মেম্বারত ক্লিক করব। ক্লিক করার লগে লগে ইয়ারপর কিন্তু আপনার ফটো দিলে অল ডিটেলসটা আপনাদের ইয়ারপর দিয়ে দিব। যেহেতু মোট কোনো ধরনের ফ্যামিলি মেম্বার নাই সেয়ে মই ইয়াতে মই কোনো ধরনের অ্যাড নকরিম, জাস্ট ইয়াতে সেভ এন্ড কন্টিনিউত ক্লিক করে দিম। ক্লিক করে দিয়ে দেওয়ার পিছন দেখো এনেকুৱা কৈ যাব নো আদার মেম্বার হ্যাজ বিন এডেড ইনটু দ্য আর সি অ্যাপ্লিকেশন, জাস্ট ইয়াতে মই ওকেত ক্লিক করেছো। ওকেত ক্লিক করার পিছন দেখো পাবো ইয়াতে আর সি ইনক্লোজার্স এইখন ফর্ম আছে, যেটো ফর্মত দেখো পাবো আপনাদের ওচৰত এনেকুৱা কৈ যাব সব। ইয়াতে আইডি প্রুফ, ইয়াতে আপনার আইডি প্রুফের কারণে এটা ডকুমেন্টস দিব লাগবে, এফিডেভিট, বার্থ সার্টিফিকেট, যদিহে আপনার বার্থ সার্টিফিকেট আছে তেনে আপনার বার্থ সার্টিফিকেট দিয়ে দিব। আর যদি নাই তেনে ক্ষেত্রে দেখো ইয়াতে প্যান কার্ড, ভোটার আইডি যে কোনো একটা দিব পারে, মই ইয়াতে প্যান কার্ডটা সিলেক্ট করেছো। তারপর দেখো ইয়াতে অ্যাড্রেস প্রুফ, অ্যাড্রেস প্রুফের কারণে মই ইয়াতে ভোটার কার্ডটা ইয়াতে দিয়ে দিছো। দি দেওয়ার পিছন দেখো ইয়াতে ডকুমেন্ট নাম্বারখন ইয়াতে আপনার বহাই দিব লাগবে। তারপর দেখো পাবি ইয়াতে ডকুমেন্ট ইস্যু ডেট, ইয়াতে কিন্তু আপনার ডকুমেন্টখিনি আপলোড করব লাগিব। আপলোড করে লওয়ার পিছন তলত দেখো পাবো ইয়াতে ডাইরেক্ট স্কুল অন করব, স্কুল অন করার পিছত ইয়াতে দেখো আপনার সেভ এন্ড কন্টিনিউ, সেভ এন্ড কন্টিনিউ বটনত ক্লিক করে দিব। যেতিয়া আপনি সকলোখিনি কমপ্লিট করে লওয়ার পিছত সাবমিট ক্লিক করব, সাবমিট ক্লিক করার পিছত দেখো পাবো ইয়াতে এন এফ এস এ ক্রাইটেরিয়া, এটা আপনার এইখান সব কি কোয়া হয়েছে। ইয়াতে কিন্তু আপনার এন এফ এস এ ক্রাইটেরিয়া ডিটেলস জাস্ট আপনাদের সেভ এন্ড কন্টিনিউ ক্লিক করব। ক্লিক করার লগে দেখো পাবো ইয়াতে অল ডিটেলস খুলে কিন্তু ইয়াতে কমপ্লিট হয়ে গেছে। এটা লাস্টত দেখো ফ্রিজ বটন বলে একটা অপশন দেখা পাইছে, তলতে স্ক্রল অন করব। ইয়াতে দেখো পাবো ইয়াতে হোম ফায়ার ফ্রেশ শপ, আপনাদের ইয়াতে ক্লিক করব। ইয়ারপর আপনার যখন শপ সেইখান শপটা কিন্তু আমাদের দিব লাগবে, হ্যাঁ জাস্ট আমার দেখবো ইয়াতে নট অ্যাভেলেবল, এখন আমাদের সিলেক্ট করব। এখন কিন্তু এতালেকে অ্যাভেলেবল নহয়, এখন কি করব লাগবে আপনাদের অল্প দেখাই দিও। নট অ্যাভেলেবল এখন রাখিছো,
কিয়নো আপোনালোকৰ যিখন ৰেচন কাৰ্ড, এইখন ৰেচন কাৰ্ডৰ কিন্তু যিখন ৰিচিপ্টটো ওলাব সেইখন ৰিচিপ্টটো কিন্তু আপোনালোকৰ জমা দিব লাগিব। আপোনালোকৰ ৰিচিপ্টটো ক'ত জমা দিব? আপোনালোকৰ যিখন জ'ৰ পৰা আপোনালোকৰ ওচৰে পাজৰে থকা যিখন ডিগ্লিয়াৰ, আপোনালোকৰ ডিগ্লিয়াৰ ওচৰত গৈ এইখন যিখন ৰিচিপ্টটো ওলাব সেইখন ৰিচিপ্টটো আপোনালোকৰ কম্পিউটাৰৰ পৰা প্ৰিণ্ট কৰিব লাগিব। প্ৰিণ্ট কৰাৰ পিছত আপোনালোকৰ তাতে জমা দিব লাগিব। আৰু তাতে কেতিয়া আপোনালোকে জমা দিব? জাষ্ট এইখন ৰিচিপ্টটো আপোনালোকে ঘৰত ৰাখিব। ৰখাৰ পিছত তাৰ লগতে কি কি ডকুমেণ্টছ লাগিব আৰু কি কি ডকুমেণ্টছ লৈ আপোনালোকৰ যিখন ডিগ্লিয়াৰ, ডিগ্লিয়াৰ ওচৰত জমা দিব লাগিব আপোনালোকৰ নেক্সট ভিডিঅ' দেখাই দিয়া হ'ব যেতিয়া এইখন জমা দিব লাগে। এতিয়া দেখুৱাব আপোনালোকে ইয়াতে ছেভ, ছেভ বটনত ক্লিক কৰিব। ছেভত ক্লিক কৰাৰ লগে লগে দেখুৱাব ইয়াতে অ'কে, আপোনালোকে অ'কে বটনত ক্লিক কৰিব। ওকেত ক্লিক কৰাৰ লগে লগে দেখা পাব ইয়াত আপোনালোকৰ ওচৰত অলপ সময় লোডিং ল'ব। এইখন কিন্তু এতিয়া প্ৰগ্ৰেছত আছে, জাষ্ট অলপ সময় ৱেইট কৰিব। ৱেইট কৰাৰ পিছত দেখা পাব ইয়াতে নিউ এপ্লিকেশ্যন উইথ এপ্লিকেশ্যন নাম্বাৰ ইয়াতে কিন্তু দিয়া থাকিব, হেজ বিন ছাবমিটেড ছাকচেছফুলি। এইখন হ'ল আপোনাৰ ৰেফাৰেঞ্চ নাম্বাৰ। এইখন আপোনালোকে প্ৰথমতে স্ক্ৰীণশ্বট মাৰিব। স্ক্ৰীণশ্বট মাৰাৰ পিছত এইখন কিন্তু আপোনালোকে জাষ্ট স্ক্ৰীণশ্বট মাৰি ৰখাৰ পিছত ৰাখি দিব। এতিয়া আপোনালোকে কেনেকৈ ষ্টেটাছটো ঠিক কৰিব তাৰ কাৰণে আপোনালোকে নেক্সট ভিডিঅ' দেখাই দিয়া হ'ব। এইখন ৰিচিপ্টটো কেতিয়া জমা দিব লাগিব আপোনালোকক যেতিয়াই জমা দিব লাগিব তেতিয়া আপোনালোকে আৰু এটা ভিডিঅ' বনাই জনাই দিম। ডিয়াৰ ভিউয়াৰ্ছ, আজি মূল ভিডিঅ'খিনি এইখিনি আছিল। যদি ভিডিঅ' কৰা হৈছিল তেনেহ'লে আপোনালোকৰ বন্ধু বান্ধৱক বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। চ' থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।